Hello everyone, মই কুন্তলাই আপোনালোক সকলোকে স্বাগতম জনালো মোৰ অন্য এটা ভিডিঅলৈ অভিনেত্ৰী আইমি বৰুৱাই স্ক্ৰিনত দেখি থকা পোষ্টটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি তেখেতে লিখিছে যে বিশ্বৰ এক আগশাৰীৰ বিলাসী গাড়ীৰ নিৰ্মাতা মাৰ্চিডিজ বেঞ্জৰ এক নতুন বিলাসী গাড়ী মাৰ্চিডিজ চি ক্লাছৰ মাৰ্চিডিজ বেঞ্জ অসম মটৰ্ছ উন্মোচন কৰোঁ। তেখেতে এইটোও উল্লেখ কৰিছে যে উত্তৰ পূবত মুক্তিৰ লগে লগে চি ক্লাছৰ 10খন গাড়ী বুকিং হয়। অভিনেত্ৰী বৰহাৰাণী বিষয়া আছে তেওঁলোকৰ যোৰহাটৰ ধোৱাপুখুৰী গাঁৱত। ধোৱাপুখুৰী গাঁৱৰ নামঘৰত ভাগৱত পাঠ হৈ আছিলে। যোৱাকালি অভিনেত্ৰীগৰাকীয়ে পোষ্ট এটা শ্বেয়াৰ কৰিছে। তেখেতে লিখিছে শৰণাপন্ন হ'লোঁ, অৰ্থাৎ অভিনেত্ৰীগৰাকীয়ে শৰণ লৈছে। তেখেতে শৰণ লোৱা অকণমান দৃশ্য শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়া হেণ্ডেলছত, আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। আজিৰ খবৰ এইখিনিয়ে আছিলে। পুনৰ লগ পাম আন নতুন খবৰৰ সৈতে।